এতিয়া বিতং খবৰ কোৰ পুৰা আৰম্ভ হৈছিল ৰাজ্য কপাই যোৱা তৰঙৰ পুৰা আৰক্ষী চকীৰ কাণ্ড সমগ্র ঘটনা পুহৰলৈ অনাৰ সন্ধানত নিউজ 18ে কাক চাপিছিল অপহৃত যুৱতী গৰাকীৰ ওচৰত কিয় ৰফুল আলীৰ লগত কৈছিল সেই যুৱতী গৰাকী তৰঙৰ পুৰা আৰক্ষীৰ নিৰ্যাতনৰ ঘটনাই দেশজুৰি সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ পুৰাৰক্ষী চকীত তিনিগৰাকী মহিলাক উলংগ কৰি প্ৰহাৰ কৰা ঘটনাই লজ্জানত কৰিছে সমগ্ৰ ৰাজ্য তাৰ মাজতে এই ঘটনাই লৈছে নতুন মোৰ পোহৰলৈ আহিছে যুৱতী অপহৰণ কাণ্ডৰ নতুন নতুন তথ্য এই ঘটনাৰ সৈতে জড়িত অপহৃতা যুৱতীগৰাকীৰ কাষ চাপিছিল নিউজ 18 অসম নৰ্থ ইষ্ট অপহৃতা যুৱতীগৰাকীয়ে ক'লে ফোন হেক কৰি অভিযুক্ত ৰফুল আলীয়ে ব্লেকমেইলিঙেৰে অপহৰণ কৰাৰ কথা একচুৱেলি মোৰ ফোনটো হেক কৰা আছিল ফোনটোত মানে মই যি কৰোঁ সেইখিনি সি পাই আছিল আৰু মোৰ এনেকুৱা কিছুমান তথ্য আছিল সেইবিলাকক লৈ মোৰ ঘৰত দিম বুলি মোক এনেকৈ ভয় হৈ আছিল তাৰপিছত মই ভাবিছিলোঁ মোৰ পঢ়া শেষ হৈ যাব গতিকে মই তাৰ লগত গুচি যোৱাটোৱে বেটাৰ আছিল সেইকাৰণে মই তাৰ লগত গুচি গ'লোঁ এই অপহৰণ কাণ্ডত ৰফুল আলীৰ লগতে ৰফুলৰ তিনি ভগ্নী কিদৰে জড়িত হৈ পৰিছিল সেয়াও ব্যক্ত কৰিলে যুৱতীগৰাকীয়ে তাৰ বায়েকৰ ঘৰত লৈ গৈছিল ৰাতি 3 তাৰিখৰ পৰা 8 তাৰিখলৈকে আছোঁ তাৰপিছত উকিলে আমাক লোকেশ্যনটো চেঞ্জ কৰিব দিয়াত সৰু ভনীয়েকৰ ঘৰত তাৰপিছত মাজু ভনীয়েকজনী আনি কেনে আমাৰ কাষতে ফ্লেট এটা থৈ দিলে তাতে তাৰ ভায়েক আৰু বাপেক এনেকৈ আছিল আৰু তাৰপিছত ৰাতি সিহঁতক পুলিচে আটক কৰিলে তিনিজন ভনীয়েকক যুৱতীগৰাকীৰ অভিযোগ এতিয়াও ৰখুলে ঘূৰাই দিয়া নাই মোবাইল মোৰ ফোনটো ডাঙৰ বায়েকৰ ঘৰতে থোৱা আছিল আৰু সিহঁতে ৰাখি থৈছে আৰু কাণফুলিযোৰ বেগৰ পৰা খুলি কিনে চেণ্ডেল বেয়া কৰি কিনে মানে বেগ খোজাৰি কিনে কাণফুলিযোৰ আৰু ফোনটো আৰু চাৰ্জাৰডাল ৰাখি ধৰিছে আৰু ফোনটো মানে মাজে মাজে অন কৰে আকৌ অফ কৰি ধৰিছে আৰু এতিয়ালৈ ফোনটো দিয়া নাই আৰু অপহৃতা যুৱতীৰ পৰিয়ালে 6 ছেপ্টেম্বৰত বুঢ়া আৰক্ষী চকীত দাখিল কৰিছিলে জাহাৰ 8 ছেপ্টেম্বৰত বুঢ়া আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছিল ৰফুল আলীৰ তিনি ভগ্নী কিন্তু আৰক্ষীৰ নিৰ্যাতনৰ বলি হৈ ৰফুলৰ তিনি ভগ্নীয়ে সংবাদমেল আয়োজন কৰাৰ পিছতেই ঘটনাই সলালে মোৰ অপহৰণৰ ঘটনাক তল পেলাই পোহৰলৈ আহিল আৰক্ষীৰ জিম্মাত মহিলাক কৰা অকথ্য নিৰ্যাতনৰ কাহিনী পিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে মঙলদৈ অসামৰিক চিকিৎসালয়ৰ 2খন নিদান পত্ৰ এই পত্ৰত নাই মহিলা দুগৰাকী গৰ্ভৱতী হোৱাৰ কোনো প্ৰমাণ নাই গৰ্ভপাতৰ চিকিৎসা চলাৰ কথা এতিয়া আৰক্ষীৰ তদন্তইহে পোহৰলৈ আনিব বুঢ়াকাণ্ডৰ প্ৰকৃত ছবিখন মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কেৱল নিলম্বন কৰিলেই নহ'ব গ্ৰেপ্তাৰ কৰক বুঢ়া আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু মহিলা কনিষ্টবলগৰাকীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰক 2 অভিযুক্ত আৰক্ষীক এই দাবী মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ নিলম্বন কৰিলেই নহ'ব বুঢ়া আৰক্ষী চকীৰ আইচি আৰু মহিলা কনিষ্টবলগৰাকীক গ্ৰেপ্তাৰ কৰক এই দাবী মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ যিগৰাকী বিষয়াই এনেকুৱা ধৰণৰ নিৰ্ঘংসভাৱে বৰ্বৰতাৰে যে এই তিনিগৰাকী ভনীৰ ওপৰত যি আতিশয্য চলাইছে সেইগৰাকী বিষয়াক তৎকালীনভাৱে মই যোৱাকালিয়ে কৈছোঁ তৎকালীনভাৱে তাক বৰ্খাস্ত কৰিব লাগে দৰং জিলাৰ বুঢ়া আৰক্ষী চকীত মাজনিশা তিনিগৰাকী মহিলাক উলংগ কৰি আৰক্ষীয়ে পৰ্বৰভাৱে নিৰ্যাতন চলোৱা ঘটনাই দেশজুৰি সৃষ্টি কৰিছে তুমুল চাঞ্চল্যৰ এই তিনি মহিলাক নিৰ্দয়ভাৱে নিৰ্যাতন কৰিছিল বুঢ়া আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মহেন্দ্ৰ শৰ্মা আৰু এগৰাকী মহিলা কনিষ্টবলে এই সমগ্ৰ ঘটনাক লৈ মুখ্যমন্ত্ৰীয়ে মধ্য পশ্চিম মণ্ডলৰ DIG ব্ৰজেন্দ্ৰজিৎ সিংহক তদন্তৰ নিৰ্দেশ দিছে কিন্তু সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ দাবী অভিযুক্ত আৰক্ষী কৰ্মীক চাকৰিৰ পৰা নিলম্বন কৰিলেই নহ'ব গ্ৰেপ্তাৰ কৰি জেললৈ নিক্ষেপ কৰক মহিলা নিৰ্যাতনকাৰী তাক তৎকালীনভাৱে এৰেষ্ট কৰি জেলত দিব লাগে ইয়াৰ গত্যন্তৰ নাই যেনেকুৱা ধৰণৰ তেওঁ ক্ৰাইম কৰিছে আৰু মহিলাৰ গাত হাত দিয়াটোৱে মানে অপৰাধী অপৰাধ আৰু মানে উলংগ কৰি পেলাই টৰ্চাৰ কৰিছে যেনেকুৱা ধৰণৰ টৰ্চাৰ কৰিছে তাৰ ছবিটো যিটো দেখা যায় মানে নৃশংস বৰ্বৰতাৰে
টর্চার করেছিল আরক্ষী চকীর ভিতর মহিলাক শারীরিক নির্যাতন করা আরক্ষী বিষয়াক কঠোরতম শাস্তি দিয়ার দাবি তুলিছে সমাজ কল্যাণ মন্ত্রী প্রমীলারণী ব্রহ্ময়। ইফালে এই বর্বর ঘটনাক লৈ রাজ্যিক আরক্ষী দায়বদ্ধতা আয়োগে রুজু করেছে নিজাববিয়া গোচর। 285/19 নম্বর আয়োগে এক গোচর রুজু করে দরঙ্গর আরক্ষী অধীক্ষক আর ডিজিপিক 15 দিনের ভিতর ঘটনার প্রতিবেদন দিবল নির্দেশ দিছে। আমি একটা শো মোট প্রসিডিং রেজিস্টার করেছো আর শো মোট প্রসিডিংট আমি একটা ডাইরেকশন দিছো এস পি আর ডিজিপিলে ইন্ডিপেন্ডেন্টলি এনকোয়ারি একটা করব করে পেলাই আমি এই বাই স্পেশাল মেসেঞ্জার আমাক উইদিন এ পিরিয়ড অফ 15 ডেজ আমার তালে রিপোর্ট পঠিয়াব। ক্যামেরা পার্সন হিতেশ ডেকার সহ ঋত্বিক কৌশিক আর বিজু কুমার ডেকা নিউজ 18 অসম নর্থ। আর অবশেষত দরঙ্গর বুড়া আরক্ষী চকীত তদন্তকারী বিষয়াগৈ উপস্থিত হয়েছে। মুখ্যমন্ত্রীর নির্দেশের পাছতে আরম্ভ হয়েছে তদন্ত, যত উপস্থিত আছে আরক্ষী বিষয়া ব্রজেনজিৎ সিনহা, মধ্য পশ্চিম মণ্ডলের আরক্ষী উপ মহাপরিদর্শক সিনহা আর ঘটনা সন্দর্ভত আরক্ষী বিষয়াসকলের সঙ্গে বার্তালাপত মিলিত হয়েছে। বুড়া আরক্ষী চকীত 3 মহিলা শারীরিক নির্যাতনের অভিযোগ যে উত্থাপন হয়েছিল তার পাছতে সমগ্র রাজ্য কপি আছে আর অবশেষত মুখ্যমন্ত্রীয়ে তদন্তর নির্দেশ দিছে। আই সি মহেন্দ্র শর্মার বিরুদ্ধে এই গুরুতর অভিযোগ উত্থাপন হওয়ার পাছতেই সকল তদন্ত প্রক্রিয়াতে ক্ষিপ্রতরে আরম্ভ করার কথা ঘোষণা করা হয়েছে। দরঙ্গর বুড়া আরক্ষী চকীত তদন্তকারী বিষয়াগৈ উপস্থিত হয়েছে। মুখ্যমন্ত্রীর নির্দেশের পাছতেই আরম্ভ হয়েছে তদন্ত প্রক্রিয়া, উপস্থিত হয়েছে আরক্ষী বিষয়া ব্রজেনজিৎ সিনহা, মধ্য পশ্চিম মণ্ডলের আরক্ষী উপ মহাপরিদর্শক হয় ব্রজেনজিৎ সিনহা, ঘটনা সন্দর্ভত আরক্ষী বিষয়াসকলের সঙ্গে বার্তালাপত মিলিত হয়েছে। বুড়া আরক্ষী চকীত 3 মহিলাক শারীরিক নির্যাতনের যে অভিযোগ উত্থাপন হয়েছিল তার পাছতেই তদন্তর নির্দেশ দিয়া হয়েছে আর তদন্তর বাবে গৈ উপস্থিত হয়েছে মধ্য পশ্চিম মণ্ডলের আরক্ষী উপ মহাপরিদর্শক ব্রজেনজিৎ সিনহা। ইফালে দরঙ্গর বুড়া আরক্ষী চকীর ঘটনাক লৈ বিজেপি নেতা মমিনুল আবালে প্রতিক্রিয়া প্রকাশ করেছে। কি কারণত 9 দিনে লুকুয়াই রখা হয়েছিল এই ঘটনাটো, এয়া বিষয়াজনক বদনামর পরিকল্পনা নাকি? তদন্ত সঠিক হলে সকল কথা স্পষ্ট হব। মুসলমানে হিন্দু বলে ছালীজনী পলুয় আনিছিল, সুস্থ মানসিকতার মানুষে এনে কাম নকরে, এয়া মমিনুল আবালর মন্তব্য। 9 তারিখে পুয়া আঘাত আজি 9 দিনের পিছত সংবাদ মাধ্যমের আগত প্রকাশ করা হয়েছে। গতি এই 9 দিনের পরিকল্পনাটা বা কি আছে, যেহেতু এটা পুলিশক হোল ঠেকত পেলাবলে করা পরিকল্পনাও হব পারে। গতি এতিয়া ধরক যাকালিরপা বিষয়টি অল্প বেলেগ ধরনের চলিছে, কিন্তু আজি আকো সামাজিক মাধ্যমত আমি দেখা পাইছো যে এখন উলুটা ছবি। গতি এই বিষয়বিলাক যথেষ্ট স্পর্শকাতর বিষয়, গতি এই বিষয়বিলাক ভালক তদন্ত নোহাকে সকলবিলাক কথা স্পষ্ট নহয় যে ঘটনা 9 তারিখে হয়েছিল। 9 তারিখের পিছত তেওঁলোকে পোহরলৈ আহিছে 17 তারিখে, গতি এটা দীঘলীয়া সময়। গতি ইয়াত কিয় ইমান দেরি হল বা কি হল এই কথাটোয়ে এটা বহু প্রশ্নর উদয় করে। গতি আমি ভাবো যে যিকোনো কারণতে নহক, বাকিখিনি মই বাদ দিলো, কিন্তু যিজন মানুহে তেওঁ দুগৰাকী পত্নী থকার পিছত তৃতীয়গৰাকীক বিয়া পাতিবৰ কাৰণে ফুচুলাবৰ কাৰণে নিজৰ নাম সলনি কৰিছে, গতি সেই মানুহজন নিশ্চিতভাৱে কেতিয়াও ভাল মানসিকতাৰ বা ভাল উদ্দেশ্যৰ মানুহ হ'ব নোৱাৰে। গতি এই বিষয়টো ভাল ধৰণে তদন্ত হোৱা উচিত। এনআরসিত নাম নাহিল তৃতীয় লিঙ্গৰ, অসমত থকা 20,000 তৃতীয় লিঙ্গৰ লোকৰ 2,000ৰো অধিকৰ নাম এনআরসিত নাহিল। যিসকলৰ নাম আহিছে অধিকাংশৰে নাম তৃতীয় লিঙ্গৰ ব্যক্তি হিচাপে নাই, আছে পূৰ্বৰ পৰিচয়ৰে। আনহাতে এনআরসিৰ অভিযোগ আৰু দাবী আপত্তি নিষ্পত্তি আবেদন পত্ৰত নাই তৃতীয় লিঙ্গৰ বিকল্প, যাৰ বাবে আবেদনেই কৰিব নোৱাৰিলে তৃতীয় লিঙ্গৰ বহুতেই। এনআরসিত নাম নাই তৃতীয় লিঙ্গৰ, তৃতীয় লিঙ্গৰ বিকল্পই নাছিল এনআরসিৰ আবেদন পত্ৰত। অনিশ্চয়তাত রাজ্যের 20,000 তৃতীয় লিঙ্গর লোক। এনআরসি প্রকাশের পিছত পোহরলে আহিছে ইটোর পিছত সিটো বিসঙ্গতি। অল আসাম ট্রান্সজেন্ডার এসোসিয়েশনের প্রতিস্থাপক তথা গুৱাহাটী উচ্চ ন্যায়ালয়ের অধিবক্তা
স্বাতী বিধান বৰুৱাই পোহৰলৈ আনিছে এনআৰচিৰ অভিযোগ আৰু দাবী নিষ্পত্তি পত্ৰৰ বিসংগতি। আবেদন পত্ৰত নাছিল তৃতীয় লিংগৰ বিকল্প, যাৰ ফলত তৃতীয় লিংগৰ বহুতেই কৰিব নোৱাৰিলে আবেদন। এনআৰচি কি পুৰি প্ৰক্ৰিয়া ৰহি কি 1971 চে পেহলে কা ডকুমেণ্ট জিছক এনআৰচি মে ইনক্লুজন কে লিয়ে ইস্তেমাল কিয়া যা সকতা হে, তো ইনকে পাস তো কুছ ৱেসা ডকুমেণ্ট হে হি নহি। বহুত এসে ভি হে জো আপনে মা বাপ কো হি নহি পেহচানতে ইয়া উনকা অরিজিনাল ঘর কাহাঁ পে হে ভো ইয়েহি নহি জানতে। তো এসে প্রবলেম সিচুয়েশন এসে প্রবলেমেটিক সিচুয়েশন মে এক ট্রান্সজেন্ডার 1971 সে পেহলে কা ডকুমেণ্ট হাসিল করে তো কেসে করে। এনআরসি বহু তৃতীয় লিঙ্গর লোকর পূর্বর নাম আহিল, নাম শুধরণি করিবলৈ নাই বিকল্প। এনআরসি কে চলতে যো পেহলা অ্যাপ্লিকেশন যো ঘর ঘর মে বাটে গয়ে থে উসমে সেক্স কে যো কোটেশন যো সেক্স কা কোটেশন থা উসপে ইয়ে ক্লিয়ারলি মেনশন থা মেল ফিমেল অর আদার্স। ফার্স্ট ড্রাফ্ট পাবলিশ হোনে কে বাদ ট্রান্সজেন্ডারো কো আপনা নাম উনমে নজর নহি আয়া অর উসকে বাদ যো কোর্ট কে নির্দেশ অনুসার যো ক্লেমস এন্ড অবজেকশন কি যো প্রক্রিয়া রহি। अब क्या था कि इस क्लेम एंड ऑब्जेक्शन की जो एप्लीकेशन थे उस पे वो सेक्स का कोटेशन ही था नहीं। स्वाति विधान बरुवाई दिया तथ्य अनुसरी बर्तमान अहमत आसे प्राय 20,000 तृतीय लिंगर लोक, यारे प्राय 2,000 नाम नाय एनआरसी, जिसकर नाम आसे तेलुकर नामो तृतीय लिंग हिसाबे नहय, पितृ मातृये दिया लिंग हिसाबे हे नाम आसे एनआरसी। সমগ্র বিষয়টুলৈ হস্তক্ষেপ আবেদন দাখিল কৰিছিল উচ্চতম ন্যায়ালয়ৰ। 2000 লোগো কা নাম ছুটা হুয়া হে আর বাকি জিতনো কা ভি নাম ইস এনআরসি মে আয়া হুয়া হে ও ট্রান্সজেন্ডার কে ট্রান্সজেন্ডার উনকা জো সেক্স ট্রান্সজেন্ডার কে হিসাব সে নহি আয়া জো বচপন মে উনকো এক ও লড়কা কা জো নাম মিলা উসি নাম কে হিসাব সে হি উনকা এনআরসি মে আয়া। তো এই সারি চিজে আমলোগো নে সুপ্রিম কোর্ট কে উপর রাখি, আবি আশাবাদী হ্যাঁ দেখতে হ্যাঁ সুপ্রিম কোর্ট ইস পর হামারে পেটিশন পর কিয়া ফেসলা দিতি হ্যাঁ। এতিয়া অপেক্ষা উচ্চতম ন্যায়ালয়ের শুনানি লৈ। স্বাতী বিধান বৰুৱাৰ আহা উচ্চতম ন্যায়ালয়ে দিব এনআরসি তৃতীয় লিঙ্গৰ নতুন অন্তর্ভুক্তির সমাধান। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম, নর্থ ইষ্ট। ইফালে এনআরসিত নাম অন্তর্ভুক্ত নহল শিলচরের মাছবজিয়ার নিষিদ্ধ পল্লীর শতাধিক যৌন কর্মীর, তেওঁলোকক পরিয়ালে সামাজিকভাবে মানি নোলোৱাৰ লগতে লিগেসি বা বৈধ নথিপত্র দি সাহায্য নকৰা যৌনকর্মীসকলে দাখিল কৰিব পৰা নাই আবেদন। সামাজিক স্বীকৃতি নোপোৱাৰ বাবে চৰম বিপদৰ সন্মুখীন হৈছে এইসকল যৌন কর্মী। বিদেশী ন্যায়াধীকরণত আবেদন দাখিল কৰিবলৈ যাব নোৱাৰা এইসকল যৌন কর্মীয়ে এনআরসিত নাম অন্তর্ভুক্ত হোৱাৰ ক্ষেত্ৰত সরকারক ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে। নো লেন্সম্যান, নিষিদ্ধ গলির বাসিন্দা তেওঁলোক, অসমরে বাসিন্দা তেওঁলোক, কিন্তু নাম নাই এনআরসিট। বিদেশী ন্যায়াধীকরণের ওসরলৈ যাবলৈও নাই কোনো তথ্য লিগেসি দাতা। শিলচরের মাজমজিয়ার নিষিদ্ধ গলির বাসিন্দা এওঁলোক যৌন কর্মী, অসমতে আছে পিতৃ মাতৃ আত্মীয় স্বজন, কিন্তু এনআরসিত নাম ভর্তির বাবে শ শ যুবতী মহিলায় আবেদন করব নোৱাৰিলে। কোনোবাই করলে যদিও এনআরসিত নাম নাহিল, কারণ তেওঁলোকর হাতত নাই পর্যাপ্ত তথ্য লিগেসি দাতা। পরিয়ালেও লিগেসি দাতা নিদিয়ে তেওঁলোকর নাম। আমি ওয়ার্ল্ড এইডস ডে দিনাখন গৈছিলোঁ রেড লাইট এরিয়া শিলচর, যেটো মানে নিষিদ্ধ পল্লী বুলি কয়, তাতে যোৱাৰ পিছত বহুত আলোচনা হৈছিল। আমার লগত ডিস্ট্রিক্ট লিগেল সার্ভিস অথরিটির চেয়ারম্যানও আছিল, তেখেতে আমাক আমাক কলে যে আমি তো এনআরসি আপনাদের ইমান সবে কথা পাতি আছে, কিন্তু আমি তো এনআরসির কারণে এপ্লাইয়ে করা নাই। আমি জানি বিচারিলো যে কেউ এপ্লাই করা নাই, কোথায় আমার তো কোনো লিগেসি ডাটা নাই, আমার তো কোনো ফ্যামিলি আইডেন্টিটি নাই। তাহলে আমি প্রশ্ন করলো ফ্যামিলি আইডেন্টিটি নহলে তোমালোক কি বাংলাদেশের পর আহা নাকি? তখন কোথায় নহয় আমি এই দেশরে নাগরিক, আমার ইয়াতেই মা দেউতা, আমার ইয়াতেই পরিবার আছে। অসমর বাসিন্দা তেওঁলোক, অথচ এনআরসির নাম অন্তর্ভুক্ত করিব নোৱাৰে তেওঁলোকে, নোৱাৰে বিদেশী ন্যায়াধীকরণের কাষ চাপিব। সেইবাবে এই সকল লোক এতিয়া হৈ পৰিছে নো লেন্সম্যান, মাটির পরিচয় নথকা মানুষ। আমি জানো এটা শব্দ আমি সবাই শুনেছি আপনার জানে, নো ম্যানস ল্যান্ড বলে, এওঁলোকৰ ক্ষেত্ৰত কি হব? নো লেন্সম্যান। কেবল তেওঁলোকে নহয়,
বহু নিষিদ্ধ এলাকার যৌনকর্মীর একেই অবস্থা। এই সকল যৌনকর্মীর কথা চিন্তা করবলে সরকারক আহ্বান জানালে অধিবক্তা তুহিন শর্মায়। আর কোনো ঠাইত এনেকুৱা আছে, এওঁলোকৰ কথা সরকারে ভাবিব লাগিব, এওঁলোকৰ দায়িত্বও সরকারে লব লাগিব। অন্যথা অধিবক্তা তুহিন শর্মায় কোৱাৰ দৰে সকলো থাকিও নো ল্যান্ডসম্যান হৈ থাকিব শতাধিক যৌনকর্মী। নিলয় ভট্টাচার্যর প্রতিবেদন, নিউজ 18 অসম নর্থ ইস্ট। আজি রাজ্যজুড়ি পালিত হৈছে বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা। বিশ্ব খনিকৰক পূজিবলৈ পুৱাৰে পৰা রাজ্যজুড়ি ভক্তৰ ব্যস্ততা। পূজা উদযাপন সমিতিসমূহে আকৰ্ষণীয়কৈ সজাই পৰাই তুলিছে পূজা মণ্ডপসমূহ। ব্যৱসায়িক প্ৰতিষ্ঠান, উদ্যোগ, কাৰখানাসমূহত পুৱাৰে পৰা ব্যস্ততাময় পৰিৱেশ। ঢাক ঢোলৰ শব্দত মুখৰিত হৈ পৰিছে সমগ্ৰ পৰিৱেশ। পুৱাৰে পৰা ব্যস্ততা দেখা গ'ল মহানগৰীৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰতো। এয়া গুৱাহাটীৰ কামাখ্যা গেটস্থিত মহানগৰীৰ একমাত্ৰ আৰু অতি পুৰণি বিশ্বকৰ্মাৰ মন্দিৰ। বিশ্ব খনিকৰ পূজা উপলক্ষে প্ৰতি বছৰৰ দৰে এইবাৰো মন্দিৰটোত দেখা গ'ল ব্যাপক ভিৰ। শাৰী পাতি ভিন্ন প্ৰান্তৰ পৰা অহা ভক্তই কৰিলে মংগল প্ৰাৰ্থনা। বিশ্বকৰ্মা আমাৰ বাবাই সকলো অসমবাসী ৰাইজ বুলি ভাৰতবৰ্ষৰ সকলো ভালে ভালে আহক, যান বাহনৰ ক্ষেত্ৰতো আকৌ সকলো মানে সাৱধানতা অৱলম্বন কৰক। মই মালিগাঁৱৰ পৰা আহি আছোঁ। প্ৰতি বছৰে অহা হয়? আহোঁ। হয়, মই জালুকবাৰীৰ পৰা আহিছোঁ। হয়, ইয়াত প্ৰতি বছৰে অহা হয়? হয়। বিশ্বকৰ্মা পূজা উপলক্ষে সেৱা জনাবলৈ আহিল অভিনেত্ৰী চেতনা দাসো। মই প্ৰত্যেক বছৰে আহোঁ, খুব সাত্বিকতা দেখিবলৈ পাওঁ। এইটো মন্দিৰত অতি পুৰণি মন্দিৰ, সকলোৰে মংগল হওক তাকে কামনা কৰিলোঁ। পূজা কেৱল মন্দিৰৰ ভিতৰতে নহয়, মন্দিৰৰ সন্মুখৰ ৰাজপথতো যান বাহনৰ পূজা কৰে বিভিন্নজনে। ঢাক ঢোল বজাই পূজাৰী ফুটুৱাই একাংশই এনেদৰে কৰে পূজা অৰ্চনা। যিসকলে মন্দিৰৰ ভিতৰভাগত প্ৰৱেশ কৰিব পৰা নাই তেওঁলোকে নিজৰ যান বাহন লৈ আহি ৰাজপথতে তেওঁলোকে নিজৰ যান বাহনসমূহ পূজা কৰোৱাইছে, ফুলৰ মালা পিন্ধুৱাইছে। এনেদৰে যথেষ্ট সংখ্যক ভক্তৰ উপস্থিতিৰে গুৱাহাটী মহানগৰীস্থিত একমাত্ৰ বিশ্বকৰ্মা মন্দিৰত সম্পন্ন হ'ল বিশ্বকৰ্মা পূজা। কেমেৰা পাৰ্চন বিক্ৰম পালৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট। এতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সাংসদ প্ৰদ্যুৎ বৰদলৈৰ বাকযুদ্ধই আমোদ দিছে সাধাৰণ লোকক। মঙলবাৰে মন্ত্ৰী হিমন্ত বিশ্বই প্ৰদ্যুৎ বৰদলৈক চিনি নাপাওঁ বুলি তীৰ্যক মন্তব্য প্ৰকাশ কৰিছিল। আজি হিমন্তক তীব্ৰ কটাক্ষ কৰিলে সাংসদ বৰদলৈয়ে। হিমন্ত দুৰ্নীতিৰ ৰজা হোৱাৰ বাবেই মোৰ দৰে এজন সাধাৰণ প্ৰজাক চিনি নাপায় বুলি কটাক্ষ কৰে সাংসদ বৰদলৈয়ে। যুঁজ অব্যাহত, এই যুঁজ কথাৰ যুঁজ। দুই প্ৰাক্তন সতীৰ্থৰ মাজৰ এই যুঁজ এতিয়া আকৰ্ষণীয় হৈ উঠিছে। এজনৰ মুখত যদি উইকিপেডিয়াৰ কথা, আনজনৰ মুখত গুগলৰ কথা। একালৰ কেবিনেট তথা দলীয় সতীৰ্থ প্ৰদ্যুৎ বৰদলৈক চিনি নাপাওঁ বুলি হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যক লৈ এইবাৰ কেমেৰাৰ সন্মুখত প্ৰদ্যুৎ বৰদলৈৰ প্ৰত্যুত্তৰ। তেখেতক মই বহুত দিন পাইছোঁ নহয়, একেলগে মোৰ সতীৰ্থ আছিলে। লোকক ভেঙুচালি কৰা, লোকক ইটিকিং কৰা, লোকক ঠাট্টা কৰা, তেওঁৰ এইটো মৰ্যাদাগত স্বভাৱ। তেওঁ হ'ল অনিয়ম আৰু দুৰ্নীতিৰ ৰজা। মই এজন সাধাৰণ নিমাক্ষিত প্ৰজা, মোকনো বাৰু কেনেকৈ তেওঁ মনত পেলাব পাৰিব কওকচোন। স্মৃতিভ্ৰংশ কেতিয়াবা হয়, বিভ্ৰাট হয়। তেওঁ ক্ষমতাই গৰম ভাতৰ ধোঁৱাই যেতিয়া খায় সাধাৰণতে স্মৃতি বিভ্ৰাট হয় মানুহ। কোনো সন্দেহ নাই, হিমন্ত বিশ্ব শৰ্মাই তিনিচুকীয়াত মঙলবাৰে প্ৰদ্যুৎ বৰদলৈ সন্দৰ্ভত কৰা মন্তব্য এক কটাক্ষৰ বাদে আন একো নাছিল। প্ৰদ্যুৎ বৰদলৈ চিনিয়ে নাপাওঁ, গতিকে এইবিলাকৰ ওপৰত মই কমেণ্ট নিদিওঁ। এতিয়া কোন প্ৰদ্যুৎ বৰদলৈ মই জানিব লাগিব, কোন আছে, কি আছে, কোন ব্যক্তি, মই নাজানো। কওক, মই নাজানো, মই পঢ়িব লাগিব, উইকিপিডিয়া চাব লাগিব। কিন্তু ৰাজনৈতিক মহলত এই বাকযুদ্ধ এতিয়া আমোদজনক হৈ উঠিছে। উল্লেখযোগ্য যে বুধবাৰে 42ৰ শ্বহীদক স্মৰণ কৰিবলৈ নগাঁৱৰ বৰহমপুৰৰ কপাহতলীত উপস্থিত হৈছিল সাংসদ প্ৰদ্যুৎ বৰদলৈ। শ্বহীদ ভোগেশ্বৰী ফুকননি, ঠগীসুত, বলুসুত আৰু লক্ষ্মী হাজৰিকাক সোঁৱৰণ কৰি শ্বহীদৰ স্মৃতি সংৰক্ষণৰ ক্ষেত্ৰত বিজেপি চৰকাৰৰ ভূমিকা সন্দৰ্ভত সমালোচনাত মুখৰ হৈ উঠে সাংসদগৰাকী। চৰকাৰে এতিয়া স্বাধীনতা সংগ্ৰামৰ কথা কয়, বিজেপি দলে স্বাধীনতা মহাত্মা গান্ধীৰ কথা কয়, কিন্তু এইটো কোনো কাৰো পৈতৃক সম্পত্তি নহয়, এয়া স্বাধীনতা সংগ্ৰামৰ ইতিহাস।
মোৰ দেখি পেলাই দুখ লাগিছে যে চৰকাৰ আচলতে চৰকাৰে আপডাল কৰা নাই, সি আমাৰ দিনতে এইখন বনাইছিলে, এইটো চৰকাৰৰ দায়িত্ব, চৰকাৰে কিবা এটা কৰিব লাগিছিলে ইয়াত, মানে আহি পেলাই মই খুব দুখ অনুভৱ কৰিছোঁ। সামগ্ৰীৰ পৰা কৃষ্ণ শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এবাৰ বিশ্বনাথ আৰক্ষীৰ জালত পাঁচটাকৈ দুৰ্ধৰ্ষ চোৰাং চিকাৰী, অসম গৌৰৱ এশিঙীয়া গঁড়ৰ নখ বিক্ৰীৰ দৰদাম কৰি থকাৰ সময়তে হাতেলোতে গ্ৰেপ্তাৰ হ'ল এই চোৰাং চিকাৰীকেইটা। ইফালে জখলাবন্ধা আৰক্ষীৰ জালত পৰিল মষ্ট ৱান্টেড চোৰাং চিকাৰী, এখন যাত্ৰীবাহী বাছৰ পৰা গ্ৰেপ্তাৰ কৰে দুৰ্ধৰ্ষ চোৰাং চিকাৰী ইউছুফ আলিক। বাৰটা গঁড়ৰ নখ আৰু পাঁচটা চোৰাং বেপাৰী, বিশ্বনাথ আৰক্ষী থানাৰ আলহী এই পাঁচ মহাশয়। অসম গৌৰৱ এশিঙীয়া গঁড়ৰ নখ বিক্ৰীৰ দৰদাম কৰি থকাৰ সময়ত সকলো পৰিকল্পনা থানবান কৰি পেলালে বিশ্বনাথ আৰক্ষীয়ে। দিন বেয়া আছিল বপুৰাহঁতৰ, গঁড়ৰ নখ বিক্ৰী কৰিবলৈ আহি আৰক্ষীৰ জালত পৰিল পাঁচজনীয়া চোৰাং চিকাৰীৰ দলটো। খেৰবাৰী ওচৰত থকা এখন ধাবাত আমি অপাৰেশ্যন চলাইছিলোঁ আৰু চাৰ্চ কৰিছিলোঁ। তেতিয়া আমি তাত তিনিজন, আমি আগৰ পৰা সন্দেহযুক্ত তিনিজন আমি ব্যক্তি এপ্ৰিহেণ্ড কৰিবলৈ সক্ষম হৈছিলোঁ। তাৰপিছত আমি ফাৰ্ডাৰ যেতিয়া তেওঁলোকক চাৰ্চ কৰোঁ তেতিয়া তেওঁলোকৰ পৰা এটা মোনা পাওঁ, বেগ পাওঁ, আৰু বেগটোৰ ভিতৰত তেওঁলোকে বাৰটা গঁড়ৰ নখ বিক্ৰী কৰিবলৈ লৈ আহিছিল আৰু আমি সেইটো জব্দ কৰোঁ। চলিত বৰ্ষৰ 8 এপ্ৰিলত গমিৰি বনাঞ্চলিক কাৰ্যালয়ৰ অধীনৰ লখৰা চাপৰিত এটা গঁড় হত্যা কৰি খৰ্গ কাটি উধাও হৈছিল বুধিন্দ্ৰ কামান, প্ৰণৱ কুটুম, শুভন কুটুম, শিৱগুৰু পেগু আৰু কুৱাৱতী পেগুৱে। তেতিয়াৰ পৰাই চোৰাং চিকাৰী দলটোৰ বিৰুদ্ধে তদন্ত অভিযান অব্যাহত ৰাখিছিল বন বিভাগে। অৱশেষত গোপন খবৰৰ ভিত্তিত আৰক্ষী আৰু বিশেষ গঁড় সুৰক্ষা বাহিনীয়ে চলোৱা যুটীয়াভাৱে অভিযানত গহপুৰৰ গোপালজাৰণীৰ পৰা গ্ৰেপ্তাৰ কৰে চোৰাং চিকাৰীকেইটাক। ধৃত চিকাৰীকেইটাৰ পৰা গঁড়ৰ নখৰ লগতে এখন মটৰচাইকেল, চাৰিটা মোবাইল ফোন জব্দ কৰে অভিযানকাৰী দলটোৱে। ইতিমধ্যে প্ৰতিটো নখ 6,000 টকাত বিক্ৰী কৰা বুলি প্ৰকাশ কৰিছে চোৰাং চিকাৰীৰ দলটোৱে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোগ এলেকাত, লখৰা চাপৰি নামৰ এটা এলেকাত 2019 চনৰ এপ্ৰিল মাহত গঁড় হত্যা কৰিছিল আৰু তেতিয়াৰ পৰা ৱান্টেড হৈ আছিল। গহপুৰত ধৰা দুজনৰ পৰা আমি এখন বাইক পালচাৰ বাইক এখন চিজ কৰিবলৈ সক্ষম হৈছোঁ। এইটো নখটো তেওঁলোকে 6,000 টকাকৈ প্ৰতিটো নখতে বিক্ৰী কৰিবলৈ আহিছিল বুলি আমি বিশেষ সূত্ৰে গম পাইছিলোঁ। ইফালে জখলাবন্ধা আৰক্ষীৰ জালতো পৰিল মষ্ট ৱান্টেড চোৰাং চিকাৰী। জখলাবন্ধা আৰু চামগুৰি আৰক্ষীয়ে যুটীয়া অভিযান চলাই চামগুৰিত এখন যাত্ৰীবাহী বাছৰ পৰা গ্ৰেপ্তাৰ কৰে দুৰ্ধৰ্ষ চোৰাং চিকাৰী ইউছুফ আলিক। তিনিটাকৈ গঁড় হত্যাত জড়িত ইউছুফ। আৰু চামগুৰি থানাৰ এটা জইন অপাৰেশ্যনত আমি ইউছুফ আলী নামৰ ভেটাৰ্ণ ৰাইন পোচাৰজন আজি আমি এৰেষ্ট কৰিবলৈ সক্ষম হৈছোঁ। আমি 3 মাহৰ মানৰ পৰাই তেওঁৰ বিষয়ে আমি ইনপুট পাই আছিলোঁ যে তেওঁ কেইবাটাও গঁড় চিকাৰী ঘটনাৰ লগত, চিকাৰ ঘটনাৰ লগত তেওঁ জড়িত আছিল। আৰু একৰ্ডিংলি 3 মাহমানৰ পৰা আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বা আমি পুলিচৰ চেষ্টা কৰি আছিলোঁ। অৱশেষত আজি আমি তেওঁক কৰেক্ট কৰিবলৈ সক্ষম হৈছোঁ। কাজিৰঙাত গঁড় হত্যা কৰি ডিমাপুৰলৈ সৰবৰাহ কৰাৰ উপৰিও খৰ্গ বিক্ৰী কৰি লাভ কৰা ধন নিজৰ সতীৰ্থৰ মাজত ভাগ বতৰা কৰিবলৈকে দায়িত্ব লৈছিল দুৰ্ধৰ্ষ ইউছুফে। বিগত 3 মাহে জখলাবন্ধা আৰক্ষীৰ বিশেষ দৃষ্টিত থকা এই দুৰ্ধৰ্ষ চোৰাং চিকাৰীটোৱে নিদ্ৰা হৰণ কৰিছিল ৰাষ্ট্ৰীয় বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ শাখাৰো। অধিক তথ্যৰ উদ্ধাৰৰ বাবে চোৰাং চিকাৰীটোক জখলাবন্ধা থানাত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। অসমত এতিয়া অসমীয়া চিনেমাৰ বতৰ। অসমীয়া ছবিক লৈ আত্মবিশ্বাসী হৈ উঠিছে বিধায়িকা আঙুৰলতা ডেকা। সেয়ে পুনৰ অসমীয়া ছবি জগতত খলকনি তুলিবলৈ সাজু হৈছে বটদ্ৰৱাৰ বিধায়িকাগৰাকীয়ে। অসমত এতিয়া অসমীয়া চিনেমাৰ বতৰ। আমি নতুন প্ৰজন্ম হয়, ইচ্ছা কৰি দেশ চলাবও পাৰোঁ, চলাবও পাৰোঁ। অসমীয়া ছবিৰ উত্থানত অধিক আত্মবিশ্বাসী হৈ উঠিছে আঙুৰলতা ডেকা। সেয়েহে পুনৰ অসমীয়া ছবি জগতত খলকনি তুলিবলৈ সাজু আঙুৰলতা। বাকৰ পুতেক, জুন্দা ইমান গুণ্ডাৰ নিচিনা ছুপাৰহিট অসমীয়া ছবি দৰ্শকক উপহাৰ দিয়া জনপ্ৰিয় অভিনেত্ৰী আঙুৰলতা ডেকা এতিয়া ৰাজ্যৰ ৰাজনীতিৰ এটা অন্যতম নাম। বটদ্ৰৱা সমষ্টিৰ বিজেপি বিধায়িকা আঙুৰলতা ডেকা এতিয়া চূড়ান্ত ব্যস্ত ৰাজনীতিৰ পাশা খেলত। কিন্তু শেহতীয়াভাৱে অসমীয়া ছবি জগতলৈ অহা সফল পৰিৱৰ্তনে যেন পুনৰ ৰিল লাইফলৈ হাত বাউলি দি মাতিছে অভিনেত্ৰী আঙুৰলতাক। খুব ভাল বাতাবৰণৰ সৃষ্টি হৈছে, বিশেষকৈ চৰকাৰেও ইমানখিনি কৰি আছে অসমীয়া চিনেমাৰ উদ্যোগটোৰ কাৰণে। গতিকে মই ভাবোঁ যে এতিয়া এইখনৰ পিছত এখন চিনেমা আহি আছে আৰু মোৰো মানে খুব আগতেতো যিমান মন গৈছিলে এতিয়া এইকেইখন চিনেমা ৰিলিজৰ পিছত আৰু বেছি মন গৈ আছে।
ইতিমধ্যে আঙুৰলতা ডেকাই আৰম্ভ কৰিছে অভিনয়ৰ বাবে যাৱতীয় প্ৰস্তুতি। লাহে লাহে ডাঙৰ হৈছে আঙুৰলতাৰ কন্যা নমামিও। মাতৃত্বৰ বান্ধোনৰ পৰা কিছু মুক্ত হ'ব পৰাৰ লগে লগে এতিয়া আৰু ৰৈ থাকিব বিচৰা নাই আঙুৰলতা। তাতে আকৌ চলচ্চিত্ৰ উদ্যোগটোৰ বাবে চৰকাৰেও গ্ৰহণ কৰিছে বিশেষ নীতি, গতিকে আঙুৰলতা ৰৈ থাকেনো কেনেকৈ? এতিয়া সিদ্ধান্ত লৈছোঁ যে অহা বৰ্ষত হয়তো মই এখন চিনেমাত কাম কৰিম আৰু ইতিমধ্যে কিছু কাম কৰিবলৈ আগবাঢ়িছোঁ, গতিকে খুব মন গৈ আছে আকৌ সেই ডাঙৰ স্ক্ৰীণত আকৌ ভুমুকি মাৰিবৰ কাৰণে। ৰাজনীতিৰ পথাৰতো সদায় এক্টিভ বিধায়িকা আঙুৰলতা। কেতিয়াবা যদি পানী ভাঙি কাহ চাপিছে বন্যাত্যৰ, কেতিয়াবা আকৌ ক্ৰিকেট খেলি জনসাধাৰণক দিছে মনোৰঞ্জন। একে উদ্যম লৈ সেয়েহে এতিয়া পুনৰ অভিনয় জগতলৈ আহিবলৈ মন মেলিছে অভিনেত্ৰী আঙুৰলতা। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইফালে এজন সাধাৰণ ব্যক্তিৰ অসাধাৰণ কাণ্ড। ভোক লাগিলেই সন্মুখত যিহকে পায় তাকে খাই ভোক গুচাব পাৰে তেওঁ। পোক পৰুৱা বিচাৰ পৰা ইটা শিলগুটিলৈ সকলো খায়। ওদালগুৰিৰ পৰশুৰাম তাঁতী নামৰ লোকজনে খোৱা বস্তুবোৰ দেখি আশ্চৰ্যচকিত প্ৰতিবেশী লোকসকল। আচৰিত হ'ব আপুনিও। ইটা খোৱা মানুহ ইটাই নহয়, খাই শিলগুটি পোক পৰুৱা বিচা সন্মুখত যি পায় তাকে খায়। চাওকচোন কেনেকৈ মৰক মৰককৈ চুবাইছে টিউবলাইট। এইবাৰ চাওক মানুহজনৰ ঘৰটো, সম্ভৱতঃ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ। দুৱাৰখন নাই, খালে বেৰৰ ইটাকেইটামানো খালে। ভোক লাগিলেই ইটা এটা এৰুৱাই খায়। মানুহজনৰ নাম পৰশুৰাম তাঁতী, ঘৰ ওদালগুৰি জিলাৰ সাপেখাইতে। 11 বছৰমান হ'ল। ভোক লাগিলেই এই মানুহজনে ভাতৰ পৰিৱৰ্তে সন্মুখত যি পায় তাকে খায়। কিমান দিনৰ পৰা খাই আছে ইটা? 11 বছৰ। কি কি খায় আপুনি? আমি বিচা পকা খাই, কলগছৰ যিমানটো থাকে যিটো বস্তু পায় চব খায়। কেতিয়াবা প্ৰকৃতত লৈ আহে বিচা, কল পাতত যে থাকে সেউজীয়া বিচা, একে মা ৰক্ত বিচা, সেইটো খায়। কেতিয়াবা গিলাচ ভাঙা দেখিলে মানে উঠাই মানে প্ৰকৃত মই ওলাই পেলাই দিওঁ, তথাপি বিচাৰি বিচাৰি আনি খাওঁ খায়। পৰশুৰামৰ কাণ্ড দেখি আশ্চৰ্যচকিত প্ৰতিবেশীসকল। নতুন চূণো জীয়াই দিলে সেইটোও খাই দে, মই এইটো নিজৰ চকুত দেখা পাইছোঁ। বাল্প মৰ আগত খাই দিছে, খাই দে, হিলো সৰু সৰু খাই দে, কি যে আছে সিয়ে জানে আৰু। এইবোৰ যি টি বস্তু খাই পৰশুৰামৰ গা বেয়া হয় বুলি কোনোবাই আকৌ ভয়ো কৰে। পিছে আজিলৈ পৰশুৰামক অসুস্থ হোৱা কোনো দেখা নাই। তাৰ বেমাৰ নহয় নেকি? বেমাৰটো হোৱা দেখা নাই আজিলৈকে। সৰ্বভক্ষী পৰশুৰাম এতিয়া অঞ্চলটোতে হৈ পৰিছে আশ্চৰ্য। ওদালগুৰিৰ পৰা ৰিপুণ জয়নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট। শুক্ৰবাৰে ছবিগৃহত মুক্তি লাভ কৰিব ৰীমা দাসৰ নতুন অসমীয়া ছবি বুলবুল কেন সিং। ভিলেজ ৰকষ্টাৰ্ছৰ পিছত অসমৰ দৰ্শকৰ সন্মুখলৈ আহিব ৰীমা দাসৰ দ্বিতীয়খন ছবি। 27 ছেপ্টেম্বৰত দেশৰ অন্য মেট্ৰ' চহৰত মুক্তি লাভ কৰিব বুলবুল কেন সিং। অস্কাৰমুখী ভিলেজ ৰকষ্টাৰ্ছৰ পিছত এইবাৰ ৰীমা দাসৰ বুলবুল কেন সিং। চলিত বৰ্ষৰ ৰজত কমল বঁটা বিজয়ী বুলবুল কেন সিং ছবিৰ শুভ মুক্তি। শুকুৰবাৰে ৰাজ্যৰ বিভিন্ন ছবিগৃহত মুক্তি লাভ কৰিব বুলবুল কেন সিঙে। ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত প্ৰচুৰ সন্মান বুটলি ঘৰমুৱা হৈছে বুলবুল কেন সিং। ইতিমধ্যে দেশ বিদেশৰ 40খনৰো অধিক মহোৎসৱত 13টাকৈ বঁটা অৰ্জন কৰি আলোড়নৰ সৃষ্টি কৰিছে বুলবুল কেন সিঙে। আন্তঃৰাষ্ট্ৰীয় দৰ্শক সমালোচকে উচ্চ প্ৰশংসা কৰা বুলবুল কেন সিঙৰ শুভ মুক্তিক লৈ উৎসাহিত ৰাজ্যৰ চিনেমা প্ৰেমী। অসমত মুক্তি লাভ কৰাৰ পাছত অহা 27 ছেপ্টেম্বৰত দেশৰ অন্যান্য মেট্ৰ' চহৰসমূহতো PVR ভাকাৰ জৰিয়তে মুক্তি লাভ কৰিব বুলবুল কেন সিঙে। অসমৰ পটভূমিৰ এটি নিভাজ কাহিনীক বিশ্বই মৰম দিলে, সমালোচকে কৰিলে উচ্চ প্ৰশংসা। আশা কৰা হৈছে অসমৰ ৰাইজৰ হৃদয়তো এখনি আছুতীয়া ঠাই বুটলি ল'ব বুলবুল কেন সিঙে।
ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। আজি রাজ্যজুড়ি পালিত হয়েছে বিশ্ব খনিকর বিশ্বকর্মা পূজা। বিশ্ব খনিকরক পুঁজিবলৈ পরে পরা রাজ্যজুড়ি ভক্তর সাংঘাতিক ব্যস্ততা। পূজা উদযাপন সমিতিসমূহে আকর্ষণীয়ক সজাই পড়ায় তুলিছে পূজা মণ্ডপসমূহ। ব্যবসায়িক প্রতিষ্ঠান উদ্যোগ কারখানাসমূহ পরে পরা কেবল ব্যস্ততাময় পরিবেশ, ঢাক ঢোলর শব্দত মুখরিত হয়ে পড়েছে সমগ্র পরিবেশ। রাজ্যের চৌদিকে চলিছে বিশ্বকর্মার পূজা। চৌবিশ ঘণ্টায় ব্যস্ত সংবাদকর্মীসকলেও পালন করলে বিশ্বকর্মা পূজা। প্রতিটো সংবাদ মাধ্যমৰ কাৰ্যালয়ত পূজা অর্চনা, কেৱল পূজাৰ ফুলেৰেই নহয়, খিচিৰি পায়সৰ গোন্ধেৰেও আমূলমূল হল সংবাদ মাধ্যমৰ কাৰ্যালয়সমূহ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে সংবাদ মাধ্যমৰ কাৰ্যালয়সমূহত বিশ্বকর্মা পূজা উপলক্ষে কুখল মাখল পৰিবেশ। এয়া নিউজ 18 অসম নৰ্থ ইষ্টৰ দৃশ্য। পুৱাৰে পৰা সংবাদকৰ্মীসকলৰ সীমাহীন ব্যস্ততা। পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ শেষ হোৱাৰ পিছত খিচিৰি পায়সকে ধৰি নানা ব্যঞ্জনৰ সোৱাদ ললে প্ৰতিগৰাকী সংবাদকৰ্মী। নিউজ 18ৰ কাৰ্যালয়ৰ দৰে অসমৰ সংবাদ চেনেল নিউজ লাইভ, ডি ৱাই, প্ৰাগ নিউজ, প্ৰতিদিন টাইম আৰু আছাম টক্সৰ কাৰ্যালয়তো পুৱাৰে পৰা দেখা গ'ল বিশ্বকৰ্মা পূজাৰ উখল মাখল পৰিৱেশ। নিৰ্মাণ আৰু সৃজনৰ দেৱতা বিশ্বকর্মাৰ জয়ধ্বনিৰে পুৱাৰে পৰাই মুখৰিত হ'ল প্ৰতিটো সংবাদ চেনেলৰ কাৰ্যালয়। আৰু এই দিনটো আমাৰ সংবাদ মাধ্যমৰ যিসকল কৰ্মী বা সংবাদ মাধ্যমত জড়িত ব্যক্তিৰ কাৰণে এটা অতি গুৰুত্বপূৰ্ণ দিন, কাৰণ আনন্দৰ দিন। আৰু বিশ্বকৰ্মা পূজাৰ দিনাখনো ইলেক্ট্ৰনিক মিডিয়াৰ মানুহখিনিৰ কাৰণে ছুটি নাই, সেয়াই প্ৰমাণ কৰে আমাৰ ইলেক্ট্ৰনিক মিডিয়াৰ কিমান দায়বদ্ধতা আছে। কাৰণ আজি প্ৰিণ্ট মিডিয়াৰো ছুটি হয়, প্ৰিণ্ট মিডিয়াৰ মানুহখিনিও ছুটি পায়, কিন্তু ইলেক্ট্ৰনিক মিডিয়াৰ মানুহে 365 দিনে কাম কৰে। গতিকে মই প্ৰত্যেকজনকে মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আমি আমাৰ সংবাদকৰ্মীসকল সাংবাদিকসকল খুবেই ব্যস্ত থাকে, পৰিয়াল পৰিজনৰ পৰা আঁতৰি থাকিবলগীয়া হয়, একেলগে হাঁহি ফূৰ্তি কৰিব নোৱাৰে। তেনে এটা পৰিৱেশত এই এটা বিশ্বকৰ্মা পূজাটোৱে এটা পূজা য'ত সকলো লগ হৈ ফূৰ্তি হাঁহি ধেমালি কৰিব পাৰে। যোৱাবাৰৰ দৰে আগৰ কেইবছৰ আমি ধুনীয়াকৈ পাতি আছোঁ, এইবাৰ অৱশ্যে আৰু বেছি ভালকৈ পাতিছোঁ বুলি আমি ভাবিছোঁ। এই পূজাৰেই এটা নতুন মনোবল অহা দিনবোৰৰ কাৰণে লাভ কৰিব। এয়া নিউজ লাইভৰ কাৰ্যালয়ৰ দৃশ্য। নানা ব্যঞ্জনৰ প্ৰস্তুতি দেখিবলৈ পোৱা গ'ল বিশ্বকৰ্মা পূজাৰ দিনটো। এটা ভক্তিপূৰ্ণ পৰিৱেশ আৰু আমাৰ কামৰ মাজতে পূজাৰেই পবিত্ৰ অনুভৱ, লগতে আমাৰ পূজাৰ কৃতকৰ্ম এইবিলাক চলি আছে আৰু। কেমেৰা পাৰ্চন মনোজ দুৱৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। কাইলৈৰ পৰা সলনি হ'ব 8 নম্বৰ চিটি বাছৰ চলাচলৰ পথ। নাৰেঙ্গী হৈ আদাবাৰীলৈ চলিব পাঞ্জাবাৰীৰ পৰা অহা চিটি বাছ। পাঞ্জাবাৰী 6 মাইল, নাৰেঙ্গী চানমাৰী হৈ যাব আদাবাৰীলৈ। গণেশগুৰিৰ নতুন উৰণীয়া সেতু নিৰ্মাণৰ বাবে সাল সলনি কৰা হৈছে 8 নম্বৰ চিটি বাছৰ এই যাত্ৰা পথ। পুনৰ সলনি হ'ব চিটি বাছ চলাচল কৰা পথ। 8 নম্বৰ পথটোৰ কিছু সাল সলনি। পাঞ্জাবাৰীৰ পৰা গণেশগুৰি, জুৰোত, চানমাৰী হৈ আদাবাৰী যোৱাত নিষেধাজ্ঞা। নতুন পথ হ'ব পাঞ্জাবাৰী 6 মাইল, সচল, নাৰেঙ্গী নুনমাটি হৈ আদাবাৰীলৈ। কামৰূপ জিলা পৰিবহণ বিভাগৰ এই সিদ্ধান্ত। গণেশগুৰিত নিৰ্মাণ কৰি থকা হৈছে আন এখন নতুন উৰণীয়া সেতু। নিৰ্মাণ কাৰ্য চলি থকা বাবেই ঠেক হৈ পৰিছে পথছোৱা, ফলত যানজঁটৰ বাবে জবৰ যন্ত্ৰণা ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে। তাৰ প্ৰতি লক্ষ্য ৰাখি বৃহস্পতিবাৰৰ পৰা পাঞ্জাবাৰীৰ পৰা আদাবাৰীলৈ যোৱা পথছোৱাত নিষেধাজ্ঞা জাৰি কৰিছে পৰিবহণ বিভাগে। 100খন বাছ আমি অহাকালিৰ পৰা পাঞ্জাবাৰীৰ পৰা যিখিনি গাড়ী আহে সেইখিনি গাড়ী 6 মাইলৰ পৰা VIP ৰোড হৈ নুনমাটি, নাৰেঙ্গী, চানমাৰী আৰু আদাবাৰী এনেকৈ যাব। কিন্তু যিটো আহিব তেওঁলোকৰ সাধ্যহতে আগৰ ৰুটটোৰে আহিবলৈ দিয়া হ'ব। 80খন চিটি বাছ চলাচল কৰা এই পথছোৱাৰে আদাবাৰীৰ পৰা পাঞ্জাবাৰীলৈ আহিব পাৰিব। উভতা পথত সাল সলনি হোৱা নাই পথছোৱা। যাত্ৰীৰ প্ৰতি লক্ষ্য ৰাখি যদি অসুবিধা হয় তেন্তে দিয়া হ'ব অতিৰিক্ত চেয়াৰ টেক্সি। আৰু এটা আমাৰ ফালৰ পৰা এটা অনুৰোধ যে যাতে চালকসকল বা হেণ্ডিমেনসকলে এই যিটো যানজঁটৰ প্ৰতি লক্ষ্য ৰাখি আমি যিটো নিৰ্দেশনা মানে উলিয়াইছোঁ সেইটো যাতে তেওঁলোকে মানি চলে আৰু মানি চলিবলৈ আমি আহ্বান জনাইছোঁ। আনহাতে চালক হেণ্ডিমেনসকলক নতুন পথ নিৰ্দেশনা মানি চলিবলৈ নিৰ্দেশ দিয়ে জিলা পৰিবহণ বিষয়াই।
বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ঢেকিয়াজুলিৰ শিঙৰি পাহাৰৰ কাষত শিঙৰি চাহ বাগিচাৰ ভিতৰত অৱস্থিত ঐতিহাসিক বিশ্বকৰ্মা মন্দিৰত উখল মাখল পৰিৱেশ। বিশ্ব খনিকৰক পুজিবলৈ পুৱাৰে পৰা মন্দিৰটোত ভিৰ কৰিলে অগণন ভক্তই। প্ৰবাদ অনুসৰি ভগৱান বিশ্বকৰ্মাই নিজেই নিৰ্মাণ কৰা এই মন্দিৰটো নিজেই ধ্বংসও কৰিছিল। দেশৰ ভিতৰতে লেখত থকা বিশ্বকৰ্মাৰ এটা মন্দিৰ। বিশ্ব খনিকৰ বিশ্বকৰ্মাৰ মন্দিৰৰ সংখ্যা দেশত নগণ্য। এইখন অসমতেই আছে বিশ্বকৰ্মাই নিজ হাতে বনোৱা নিজৰেই মন্দিৰ। প্ৰবাদ মতে বিশ্বকৰ্মাই নিজে থাকিবৰ বাবে নিজ হাতে বনোৱা মন্দিৰটো ঘটনাক্ৰমে নিজেই ধ্বংস কৰিছিল। শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ পৰা প্ৰায় 10 কিলোমিটাৰ দক্ষিণে শিঙৰি পাহাৰৰ কাষতেই শিঙৰি চাহ বাগিচাৰ ভিতৰত আছে এটা হেলনীয়া ঐতিহাসিক ভগা মন্দিৰ। এই মন্দিৰটোতে অতীজৰ পৰা অনুষ্ঠিত হৈ আহিছে বিশ্বকৰ্মাৰ পূজা। চাৰিওফালে চাহ বাগিচাৰ লগতে ওখ ওখ বিভিন্ন গছ গছনিৰে আৱৰা এই মন্দিৰটোৰ আশে পাশে বহুতো ভঙা চিঙা শিলৰ ধ্বংসস্তূপ পৰি থকা দেখিবলৈ পোৱা যায়। তাৰে ভিতৰত বিভিন্ন শিলৰ খুঁটা, স্তম্ভ, দুৱাৰত লগোৱা খুঁটা, শিলত কটা বিভিন্ন মূৰ্তি, ফুল আৰু অন্যান্য কীৰ্তিচিহ্ন আদিয়ে আকৰ্ষণ কৰি আহিছে ঐতিহ্যপ্ৰেমী তথা দেশী বিদেশী বিভিন্ন পৰ্যটকক। এই থানত বাবাৰ লগত বিশ্বকৰ্মাৰ অলপ ডন হৈছিল বুলি প্ৰবাদ আছে যে বাবাৰ মন্দিৰটো সৰু হ'ল, এই মন্দিৰটো ডাঙৰ হ'ল। আৰু তেতিয়া খঙতে বিশ্বকৰ্মাই মন্দিৰটো ভাঙি পেলাই উজনিলৈ গুচি গ'ল বুলি এটা প্ৰবাদ শুনা যায়, কিন্তু সেইটো বিজ্ঞানসন্মত নহয় কথাটো। শিঙৰিৰ ঐতিহাসিক বিশ্বকৰ্মাৰ মন্দিৰলৈ দেশৰ বিভিন্ন প্ৰান্তৰ দৰ্শনাৰ্থী আহি পূজা অৰ্চনা কৰে। বিগত কেইবাবছৰ ধৰি ভাৰত চৰকাৰৰ পুৰাতত্ব বিভাগৰ অধীনত আছে শিঙৰিৰ এই বিশ্বকৰ্মা মন্দিৰ। পুৰাতত্ব বিভাগে ইয়াৰ ঐতিহ্য আৰু শিলাখণ্ডৰ লগতে কীৰ্তিচিহ্নসমূহৰ গৱেষণা অব্যাহত ৰাখিছে। ৰাজ্য চৰকাৰেও এই ঐতিহাসিক মন্দিৰটো পৰ্যটনস্থলীৰূপে গঢ়ি তোলাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজ, নিউজ 18 অসম নৰ্থ ইষ্ট। ইফালে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিশ্ব খনিকৰৰ আশীষ ল'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বিশ্বকৰ্মা পূজাত আশীৰ্বাদ লৈ ৰাজ্যবাসীক মিলা প্ৰীতিৰে থকাৰ আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইপিনে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিশ্বকৰ্মা পূজাত উপস্থিত থাকি নষ্টালজিক হৈ পৰিল বিধায়িকা আঙুৰলতা ডেকা। খিচিৰিৰ জুতিলৈ আপ্লুত মুখ্যমন্ত্ৰী, ৰাজ্যবাসীক মিলা প্ৰীতিৰে থকাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। বিশ্বকৰ্মা পূজাই নষ্টালজিক কৰিলে আঙুৰলতা ডেকাক। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়তো বুধবাৰে উদযাপিত হ'ল বিশ্ব খনিকৰ বিশ্বকৰ্মাৰ পূজা। হোম যজ্ঞৰে মুখৰ হ'ল হেঙাৰাবাৰীৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়। মন্ত্ৰী ভৱেশ কলিতা, সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মাক লগত লৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আশীৰ্বাদ ল'লে বাবা বিশ্বকৰ্মাৰ। প্ৰতি বছৰৰ দৰে এইবাৰো গৰম গৰম খিচিৰিৰ সোৱাদ ল'লে মুখ্যমন্ত্ৰীয়ে। বিশ্বকৰ্মাৰ বাবাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে ৰাইজে ভবাৰ দৰে তেখেতসকলৰ জীৱনবিলাক মংগলময় হয়। আৰু ইয়ালৈ আহিলোঁ, আজি খিচিৰি খাই খুব ভাল লাগিল। আমি সকলোৱে মিলা প্ৰীতিৰে খিচিৰি খালোঁ আৰু একেলগে মিলি যিকোনো কাম কৰিলে কামবিলাক সদায় ভাল হয়। সেইবাবে অসমৰ বুকুতো আমি আগন্তুক দিনত মিলা প্ৰীতিৰে এই বৃহত্তৰ অসমীয়া সমাজখন শক্তিশালী কৰি ৰাখিব লাগিব। আমি সকলোৱে সমন্বয়ৰ দ্বাৰা অসমৰ শক্তি ভাৰতবৰ্ষৰ বুকুত বৃদ্ধি কৰিব লাগিব। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত সকলো সময়তে বিভিন্ন কামত জড়িত হৈ থকা সকলোৰে মুখত মুখ্যমন্ত্ৰীৰ উচ্চ প্ৰশংসা। বিহু পূজাত দলীয় কাৰ্যালয় নাপাহৰে মুখ্যমন্ত্ৰীয়ে, নাপাহৰে বিচিত্ৰহঁতক। সৰ্বাৰ মানে ভাষা নাই, আমি আচলতে কোনোদিন মুখ্যমন্ত্ৰী হিচাপে আমি নাভাবোৱে। আমাৰ একদম নিজৰ দাদা যেন লাগে, পিছতে অনুভৱ হয় যে আমি এজন মুখ্যমন্ত্ৰীৰ লগত আমি কথা কৈ আছিলোঁ। একদম দাদা, নিজৰ দাদা যেন অনুভৱ হয় আমাৰ। বিশ্বকৰ্মা পূজাত ভাগ লৈ ৰাজ্যবাসীলৈ শুভকামনা যাচিলে মন্ত্ৰী ভৱেশ কলিতাই। সমূহ ৰাইজলৈ বিশ্বকৰ্মা পূজা উপলক্ষে আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ। বিশ্বকৰ্মা পূজাই নষ্টালজিক কৰিলে বিধায়িকা আঙুৰলতা ডেকাক।
কষ্ট উপার্জিত নিজের ধনের গাড়ি এখন তেতিয়া সাইকেল কিনেছিল গাড়ি কিনেছিল সেই প্রথম পূজাত গাড়িখন ইমান সুন্দরকে নিজে রাতেপা উঠি নিজে গাড়িখন ধুই তারপর ধুনিয়াকে পূজা করা সেই দিনবিল মনত পড়ে আর বিশেষ আমি সরতে ঘরের ওসর চুবুরিয়া সকলে লগ লাগি পেলায় একটা ঠাইতে চুবুরীতে আমি পূজা পাতিছিল সেইবিল আজিকালি নোহা হল সেই কথাবিল খুব মনত পড়ে। ক্যামেরাপার্সন প্রভাস সিংর সহযোগত রাজু বরুয়ার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। দহ টকাত কি পায়, তিনি মুঠি শাকর দাম কিমান, দহ টকাত কেইমুঠি শাক পায়, শাক বেপারীর সহ চক্রপাণী পৰাশৰৰ এক বিশেষ প্রতিবেদন। মূর হাতত দহ টকীয়া একটা নোট আছে আর মানে আজি দহ টাকা লৈ বজার লৈ আহিছো আর দহ টকাত মই কেইমুঠি শাক পাম বুলি আপোনালোকে ভাবে। দহ টকাত কি পায়, দহ টকাত তিনি মুঠি শাক পায় শাক বেপারীর রূপত এজন গায়ক। দাদা তিনি মুঠি দশ পাম না? এখেতৰ নাম তপন হাজৰিকা, বিহু গীতৰ এজন জনপ্ৰিয় গায়ক। পিছে গান এৰি শাক বেপাৰী কিয় হ'ল তপন? আচলতে এজন গাঁৱৰ মানে শাক বেপাৰী প্ৰেম কাহিনী গানটোত। তিনি মুঠিত দহ টকাত শাক বিক্ৰী কৰিলে তপন হাজৰিকাই। আচলতে তপন হাজৰিকাৰ এইটো এটা গান। চাহবাগানৰ এজন শাক বেপাৰীৰ কাহিনীক লৈ ৰচনা কৰা হৈছে গীতটো। গীতটো মুক্তিৰ পূৰ্বে এইদৰে গুৱাহাটীৰ শাক বেপাৰীক শুনালে তপন হাজৰিকাই। পিছে কেনে লাগিল শাক বেপাৰী? তিনি মুঠিত দছ, গানটো কেনেকুৱা লাগিল শুনি? গানটো বেয়া লগা নাই, ভালেই লাগিছে, ভাল লাগিছে। আৰু আমাৰ বিশ্বাস, আমাৰ আশা যে এই গানটো সকলোৱে আদৰি ল'ব সেয়াই আমি কামনা কৰিছোঁ। কেমেৰা পাৰ্চন নিতুলৰ সৈতে মই চক্ৰপাণী পৰাশৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। সাংসদ নবকুমাৰ শৰণীয়াই 22 ছেপ্টেম্বৰত গঠন কৰিবলগীয়া BTD আৰ্মীক লৈ এতিয়া ভীষণভাৱে অতিষ্ঠ BPF, লগতে UPPLক দিয়া চামিলকৰণৰ প্ৰস্তাৱক দলটোৱে নাকচ কৰাত ক্ষুব্ধ BPF। অহা 22 ছেপ্টেম্বৰত সাংসদ নবকুমাৰ শৰণীয়াই গঠন কৰিব BTD আৰ্মি। সাংসদ শৰণীয়াৰ এই প্ৰচেষ্টাক লৈ এতিয়া ভীষণভাৱে অতিষ্ঠ BPF। বড়োলেণ্ড আৰ্মি গঠন কৰিব, নামটো যিয়ে নহওক তেওঁ পলিটিকেল ৰাজনৈতিক দল গঠন কৰিবলৈ গৈ আছে, কিন্তু নামটো দিছে আৰ্মি। তাৰ কাৰ্যকলাপ কেনেকুৱা ধৰণৰ হ'ব এইটো মানে ভৱিষ্যতে এইটো এতিয়াই দেখা গৈছে। তেওঁ নিজৰ নিচিনা বনাব, তেওঁ নিজে মানে অস্ত্ৰধাৰী সংগঠনৰ এগৰাকী ব্যক্তি আছিলে, তেনেকুৱা ধৰণৰ যদি বনাবৰ কাৰণে পদক্ষেপ লৈছে সেইটো তেতিয়াহ'লে শুভদায়ক নহ'ব। নবকুমাৰ শৰণীয়াৰ BTD আৰ্মীক লৈ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ লগতে UPPLৰ সভাপতি UG ব্ৰহ্মকো সমালোচনা কৰে BPFৰ জ্যেষ্ঠ নেত্ৰী তথা মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই, কিয়নো BPFে দিছিল UPPLক চামিলকৰণৰ প্ৰস্তাৱ, যি চামিলকৰণৰ প্ৰস্তাৱক ইতিমধ্যে নস্যাত কৰিছে UG ব্ৰহ্মই। সেয়ে BPF নেত্ৰী প্ৰমীলাই ক'লে, ঠিক হোৱা নাই, উচিত হোৱা নাই সেইটো মই ভাবোঁ, কাৰণ ৰাইজে বিচাৰিছে, আমাৰ মাজত বিভাজন হৈ থকাটো ৰাইজে বিচৰা নাই, আমি একগোট হোৱাটো বিচাৰিছে, সেইটো ৰাইজৰ আদেশ। আমি ৰাইজৰ আদেশক ৰাইজৰ বিবেক বিবেচনাক আমি শ্ৰদ্ধা জনাব লাগে, সেইটোৱে আমাৰ ধৰ্ম। আচলতে BPFৰ সৈতে UPPLক চামিলকৰণৰ প্ৰস্তাৱ দি UPPLৰ মুৰব্বী UG ব্ৰহ্মক ৰাজ্যসভালৈ প্ৰেৰণৰ টোপ দিছিল হাগ্ৰামা মহিলাৰীয়ে। হাগ্ৰামাৰ এই প্ৰস্তাৱৰ বিপৰীতে UG ব্ৰহ্মেও দিছিল আন এক প্ৰস্তাৱ, নতুনকৈ নামাকৰণ কৰক BPFৰ। UG ব্ৰহ্মৰ নতুন নামাকৰণৰ প্ৰস্তাৱ কিন্তু পুনচাতে নাকচ কৰিলে BPFে। BPF দলটো যিহেতু 15টা বছৰ তেওঁলোকে BTC চলাই আহিছে, আৰু আমি অসমত চৰকাৰৰ লগত অংশীদাৰ হৈ পেলাই আমি ৰাইজৰ কাম কৰি আছোঁ। এই ক্ষেত্ৰত আমাৰ দলটো এৰি পেলাই আমি বেলেগ দল কৰিব নোৱাৰোঁ। এতিয়া নতুন নামাকৰণ অসম্ভৱ, সেয়ে আৰু সম্ভৱ নহয় BPF আৰু UPPLৰ মিত্ৰতা বা চামিলকৰণ। ইয়াৰ বিপৰীতে বড়োভূমিত সাংঘাতিক ধৰণে উত্থান হোৱা নবকুমাৰ শৰণীয়াৰ বাহিনী প্ৰতিহত কৰিবলৈ নিখিল বড়ো ছাত্ৰ সন্থাক উদ্যোগ গ্ৰহণ কৰিবলৈ আহ্বান জনালে প্ৰমীলা ৰাণী ব্ৰহ্মই। আপচিয়াৰ নেতৃত্ব লওক, একগোট কৰাৰ দায়িত্ব আপচিয়াৰ লওক। আজি হাগ্ৰামা মহিলাৰ যিটো পদক্ষেপ লৈছে
এই পদক্ষেপটো ভাল পদক্ষেপ, উপযুক্ত পদক্ষেপ, তেওঁ মহানতা, আগ্ৰামা মহিলা ডাঙৰীয়াৰ মহানতা। মুঠতে 2020 চনত হ'বলগীয়া বিটিএডিৰ পৰিষদীয় নিৰ্বাচনক লৈ এতিয়া গৰম হৈ উঠিছে বড়োভূমিৰ ৰাজনীতি। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এক দেশ এক ভাষা নীতিক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সমৰ্থন উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ। নিউজ 18 নেটৱৰ্কৰ এডিটৰ ইন চিফ ৰাহুল যোশীৰে আছুতীয়া সাক্ষাৎকাৰত সমগ্ৰ দেশতে হিন্দী ভাষা প্ৰৱৰ্তনৰ পোষকতা যোগী আদিত্যনাথৰ। হিন্দী দেশৰ বিন্দি, হিন্দী গ্ৰহণে অন্য ভাষা বৰ্জন্ত নুবুজায়। অভি অমিত শ্বাহজী হাল ফিলহাল মে কাহা কি পুৰে দেশ কো জোড়নে কে লিয়ে হিন্দী কা नेशनल लैंग्वेज होना अति आवश्यक है, आपका क्या कहना है? देखिए, हिंदी हमारी राजभाषा है और राजभाषा का सम्मान होना या अपने देश के उन प्रतीकों का, जो प्रतीक देश के सम्मान के प्रतीक हैं, उनका सम्मान करना हम सबका दायित्व है। स्वाभाविक रूप से ये चीजें तो आगे हो ही सकती हैं कि न्यायालय का कार्य आप जो है अंग्रेजी के साथ साथ वहां की लोकल भाषा में भी दे दीजिए। भाई आप तमिलनाडु की बात करते हैं तो अंग्रेजी के साथ साथ तमिल दे दीजिए, तमिल में भी वहां का, भाई एक कॉमन मैन वहां का तमिल जानता है, तमिल में भी उसको जानने का अधिकार होना चाहिए कि न्यायालय में क्या हो रहा है। एक कॉमन मैन अंग्रेजी तो नहीं जानता, तमिल जानता है, राजभाषा के नाते हिंदी आप उनको अडॉप्ट करें, अच्छी बात है। इसी प्रकार से आप केरल में जाएंगे, एक कॉमन मैन वहां का मलयालम जान रहा है। धारा 370 को समाप्त करने के लिए पूरा देश एकजुट होकर के मोदी जी और अमित शाह जी के साहसिक और ऐतिहासिक निर्णय के साथ साथ खड़ा होता है, लेकिन कुछ लोग हैं जिनको विरोध करना है, उनको नहीं मालूम कि विरोध का माध्यम क्या उनका है या विरोध किस बात का कर रहे हैं, लेकिन वो विरोध के लिए विरोध करते हैं। देखिए, नॉर्थ वर्सेस साउथ, नॉर्थ साउथ डिवाइड जैसी चीज तो नहीं आएगी। देखिए, मैं क्या कह रहा हूं, अगर हम तमिलनाडु में तमिल भाषा को प्रमोट करते हैं और साथ साथ ऑप्शन के रूप में हम ये चीजें भी देते हैं। आप कह रहे हैं थोपिए मत, नहीं थोप, मैंने क्या कह रहा हूं भाई, अगर ये आती है तो आखिर हमारा एक देश है, एक भारत श्रेष्ठ भारत की परिकल्पना के साथ हम स्थानीय भाषा के साथ साथ हिंदी को भी प्रमोट करते हैं। क्योंकि अगर आप देश की बात करते हैं, क्या तमिलनाडु के व्यक्ति को यह अधिकार नहीं है कि वह दिल्ली में आके रोजगार करे, लखनऊ में आके नौकरी करे? उसको क्या अधिकार नहीं कि भोपाल में और मुंबई में जाके वह नौकरी कर सके? अगर वह इन भाषाओं के बारे में जानता है तो उसके लिए एक व्यापक ऑप्शन होगा, एक विराट ऑप्शन होगा उसके सामने कि कहीं भी जाकर के अपने लिए एक अप्रेंटिसशिप तय कर सकता कि मैं वहां जाकर के उसका लाभ ले सकता। এতিয়া দেশৰ জনসংখ্যাৰ বিষয়টো ভবাৰ সময় আহি পৰিছে। নিউজ 18 নেটৱৰ্কৰ এডিটৰ ইন চিফ ৰাহুল যোশীৰ সৈতে হোৱা সাক্ষাৎকাৰত এই কথা উল্লেখ কৰিছে দেশৰ সৰ্ববৃহৎ ৰাজ্য উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। সাক্ষাৎকাৰটোত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে উল্লেখ কৰে যে দেশৰ সম্পদৰ সদব্যৱহাৰৰ বাবে জনসংখ্যা নিয়ন্ত্ৰণ কৰাটো আৱশ্যকীয় হৈ পৰিছে। চৰকাৰে এই ক্ষেত্ৰত কাম কাজ অব্যাহত ৰাখিছে। योगीजी, मोदी जी ने एक और अहम मुद्दा 15 अगस्त को अपनी स्पीच में उठाया, वो है पॉपुलेशन कंट्रोल का मुद्दा। काफी समय उन्होंने बिताया उस पर, कहा उत्तर प्रदेश जो कि सबसे बड़ा प्रदेश है यहां पर ये चीज और भी ज्यादा लागू करती है। आपका क्या व्यू है इस पर, पॉपुलेशन कंट्रोल पर? आपका बहुत महत्वपूर्ण और ज्वलंत मुद्दा है और कहीं ना कहीं हमारे पास जो मानव संसाधन वर्तमान में है, अब इसके क्वालिटी स्ट्रेंथन की बात होनी चाहिए। आप कितना भी डेवलपमेंट करेंगे, अगर आबादी को नियंत्रित नहीं करेंगे तो एक समय के बाद आपके सामने रिलीजियस डेमोक्रेसी की भी एक प्रॉब्लम होगी, एक समस्या पैदा होगी। दूसरा, आपको इस बारे में ध्यान रखना होगा कि विकास संतुलित हो, समावेशी हो, और उस समावेशी और संतुलित विकास की दृष्टि से मुझे लगता है कि हर एक व्यक्ति को इन योजनाओं का लाभ मिल सके, इसके लिए जनसंख्या नियंत्रण को प्रभावी बनाने की आवश्यकता है। तो इसके लिए सरकार कोई कदम उठाएगी? हाँ, एकदम जरूर, समय आने पे इस पर उससे कदम उठाएंगे। तो इस पर आप लोग चर्चा कर रहे हैं? आप लोग हमारे उस पर चल रहा है, इसमें हमारी कार्रवाई आगे बढ़ रही है और हम इसको आगे लेकर चलेंगे।
অযোধ্যাত রাম মন্দির নির্মাণক লৈ উচ্চতম ন্যায়ালয়ের উপর আস্থা অটুট রাখিছে উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথে। উচ্চতম ন্যায়ালয়ের হস্তক্ষেপত দশক দশক পুরনি বিবাদটি সোনকালে নিষ্পত্তি হব। নিউজ এইটিন নেটওয়ার্কের এডিটর ইন চিফ রাহুল যোশীৰ হওয়া সাক্ষাৎকার এই মন্তব্য উত্তর প্রদেশের মুখ্যমন্ত্রীগীর। एक सवाल राम मंदिर पर, भारतीय जनता पार्टी हरदम कहती है मंदिर हम वहीं बनाएंगे पर कोई तारीख नहीं दे पाती है। अभी यह मामला कोर्ट पर है, मान लीजिए कोर्ट का फैसला किसी वजह से आपके अगेंस्ट चला जाता है तो आप क्या करेंगे राम मंदिर बनवाने के लिए? देखिए, फैसला तथ्य और प्रमाण के आधार पर होता है। हम सब आशावादी हैं और इस बात पर हमारा विश्वास है कि न्यायालय जो फैसला करेगा हम न्यायालय के फैसले को लागू करेंगे। हमने पहले भी न्यायालय के सभी फैसलों का सम्मान करके प्रभावी ढंग से इसको लागू किया प्रणाम देखे बगैर। अच्छा होता कि सर्वोच्च न्यायालय ने मध्यस्थता के बारे में जो एक समय दिया था, मुस्लिम पक्ष इस मामले में एक पहल करके सदियों से चले आ रहे एक मामले का पटाक्षेप करता और सौहार्द की एक नई मिसाल प्रस्तुत करता। दुर्भाग्य है ये नहीं हो पाया, होता भी नहीं, क्योंकि जब समस्या के समाधान के लिए लोगों के मन में एक सकारात्मक सोच हो तो कर पाएंगे, लेकिन जब एक महज जिद ही हो किसी मामले को लेकर के तो जिद से समस्या का समाधान नहीं होगा, न्यायालय ही उसका समाधान निकाल सकता है और डे टू डे की सुनवाई ने एक विश्वास जगाया है। तो आपको उम्मीद है कि जल्दी इस पर फैसला मानते हैं कि अब इसको संजान तक पहुंचाना चाहिए जहां पे हमेशा के लिए इशू समाप्त हो। आज ही विश्व खनिक और विश्वकर्मार पूजा, कोरोबात नाम कीर्तन आन कोरोबात सांस्कृतिक कार्यसूची। আজির বিশ্বকর্মার পূজার আয়োজনক লৈ নিউজ এইটিনের বিশেষ এক ঘণ্টা নিশা 8 বজাত লাইভ। প্রধানমন্ত্রীয়ে যা ছমাহত যুর উপহার লাভ করলে তেনে উপহারের গড়ী হবলে আপনারও মন নেকি? দিল্লীত অনুষ্ঠিত হয়েছে প্রধানমন্ত্রীয়ে উপহার হিসাবে লাভ করা সামগ্রীর নিলামী মেলা। এই নিলামীত একোবিধ সামগ্রীর নিলামী দর উঠিছে কুটির ঘরলে। প্রধানমন্ত্রী নরেন্দ্র মোদি সবকে লোকপ্রিয় নেতা তো হ্যাঁ ही, इसके साथ ही उनको उपहार में जो स्मृति चिन्ह मिले हैं उसको देखने के लिए और उसको पाने की ललक हर किसी में यहाँ पर नजर आ रही है। जी हाँ, हम बात कर रहे हैं स्मृति चिन्हों के ई ऑक्शन की जो कि दिल्ली के मॉडर्न आर्ट गैलरी में हो रहे हैं। और आपको बता दें कि इस ई ऑक्शन से जो भी पैसा आएगा उसे नमामि गंगे प्रोजेक्ट में उपयोग किया जाएगा। दिल्ली मॉडर्न आर्ट गैलरी जो 14 सेप्टेम्बर অহা 3 অক্টোবরলৈকে অনুষ্ঠিত হয়েছে প্রধানমন্ত্রী নরেন্দ্র মোদীর স্মৃতিচিহ্নের বিশেষ প্রদর্শনী, যত প্রবেশ করে আপনি নিলামর যোগেদি পাব বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানের প্রধানমন্ত্রীয়ে লাভ করা উপহার সমূহ। বিগত ছমাহত প্রধানমন্ত্রী মোদিয়ে যাক উপহার পাইছে সেই সামগ্রী সমূহের নিলামী অনুষ্ঠান সম্পন্ন হয়েছে এই আর্ট গ্যালারি, আরম্ভ হয়েছে অনলাইন নিলামীও। এই পর্যন্ত সহস্রাধিক লোকে অনলাইন যোগে নিলামর বাবে আবেদন দাখিল করেছে। প্রধানমন্ত্রী নরেন্দ্র মোদী কো স্মৃতি চিহ্ন যো মিলে হ্যাঁ উনকা অকশন দিল্লি কি মডার্ন আর্ট গ্যালারি মে লগাযা গয়া হ্যায়। লোক ভি ইয়াহা পর ভারী সংখ্যা মে পৌঁছ রহে হ্যায় ইন উপহারো কো দেখনে কে লিয়ে জিনকো ইয়াহা পর লগাযা গয়া হ্যায়। আর আগর উনকো খরিদনা চাহতে হ্যায় তো অনলাইন উসকে লিয়ে অকশন ভি কর সকতে হ্যায়। कुछ लोग हैं उनसे भी बात करेंगे कि उनको यहाँ प्रदर्शनी में आके कैसा लगा। सर, आप सबसे पहले मैं जानना चाहूँगी आप कहाँ से आए हैं? हम लोग गुड़गांव से आए हैं। गुड़गांव से आए तो सर, इस ऑक्शन के बारे में कैसे पता चला? न्यूज़पेपर्स वगैरह से मालूम पड़ा। अच्छा, आपने एग्जीबिशन देखी? हाँ। क्या क्या अच्छा लगा यहाँ? सब कुछ अच्छा लगा। উল্লেখযোগ্য যে নিলামৰ যোগেদি লাভ কৰা ধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গ্ৰহণ কৰা গুৰুত্বপূৰ্ণ আঁচনি নমামি গংগা পৰিয়োজনাৰ বাবে ব্যয় কৰা হ'ব। লক্ষণীয়ভাৱে গুজৰাটৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ হিচাপে দিয়া এটা ৰূপৰ কলহৰ সৰ্বোচ্চ নিলামী মূল্য 1 কোটি টকা ধাৰ্য কৰা হৈছে। অৱশ্যে ইয়াৰ বজাৰ মূল্য মাত্ৰ 18,000 টকাহে। ইয়াৰ উপৰিও 1500 টকা বজাৰ মূল্যৰ পোৱালিক গাখীৰ খুৱাই থকা এজনী গাইৰ ধাতুৰ মূৰ্তিৰ নিলামী মূল্য 51 লাখ টকা ধাৰ্য কৰা হৈছে।
ইমানেই নহয়, প্রধানমন্ত্রী নরেন্দ্র মোদীর বার্তা সম্বলিত যিটো ফটো ফ্রেমৰ বজাৰ মূল্য 500 টকা, সেই ফ্রেমৰ নিলামী মূল্য ধৰ্য কৰা হৈছে 1 কোটি টকা। এই প্রদর্শনী চাবলৈ ইতিমধ্যে বহু লোকৰ সমাগম ঘটিছে আর্ট গ্যালারিলৈ। तो आपने देखा तमाम तरीके के स्मृति चिन्ह जो कि यहाँ पर प्रदर्शित किए गए हैं, जिन्हें ई ऑक्शन के जरिए आप खरीद सकते हैं, क्योंकि लोग भी यहाँ पर पहुंच रहे हैं और लोगों का कहना है कि हम चाहते हैं कि इन स्मृति चिन्हों को हम अपने घर में संजोकर रख सके। तो अब देखने वाली चीज होगी कि किसकी किस्मत में ये स्मृति चिन्ह आते हैं और कौन इन्हें अपने घर में संजोकर रख पाएगा। कैमरा पर्सन जगदीश गौतम के साथ मैं रचना, News18 दिल्ली। आज विश्व खनिक और विश्वकर्मा पूजा, কৰবাত নাম কীৰ্তন, আন কৰবাত সাংস্কৃতিক কাৰ্যসূচী। আজিৰ বিশ্বকৰ্মাৰ পূজাৰ আয়োজনক